নিউজ এটিন অসম নৰ্থ ইষ্টৰ এই পোনপটীয়া এখন প্ৰশ্নৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল বিষয় কি আপোনালোকে গমেই পাইছে মই যিহেতু থাম দিনতো আমি দেখুৱাইছোঁ আৰু লগতে কৈ থওঁ পাকিস্তানী যুৱতীৰ শৰীৰত ভাৰতীয় হৃদযন্ত্ৰ পাকিস্তানৰ সৈতে এনে আমাৰ ঘূৰ শত্ৰুতা পাকিস্তানক আমি দেখিবই নোৱাৰোঁ কিন্তু পাকিস্তানৰ বহু মানুহ কিন্তু ভাৰতে ৰক্ষাও কৰি থাকে অৱশ্যে পাকিস্তানত সিমান কাৰিকৰী দিশ বা এনেধৰণৰ হয়তো চিকিৎসক নাই যেনেধৰণৰ ভাৰতৰ আছে যাৰ বাবে পাকিস্তানে সেই কামটো কৰিব নোৱাৰে কিন্তু পাকিস্তানে ভাৰতৰ বিৰুদ্ধে যিমানেই কুৎচা ৰটনা নকৰক কিয় তাৰ মানুহবোৰ কিন্তু বেয়া নহয় কেৱল সেনা বাহিনীক বাদ দি বা এই চোৰাংচোৱা সংস্থাবোৰক বাদ দি পাকিস্তানৰ তেওঁলোকে ভাৰতৰ বিৰুদ্ধে বহুত ভয়ংকৰ ষড়যন্ত্ৰ ৰচনা কৰি থাকে কিন্তু যিবোৰ সাধাৰণ মানুহ সাধাৰণ মানুহবোৰে পাকিস্তানে পাকিস্তানৰ সাধাৰণ মানুহবোৰে ভাৰতৰ সদায় ভাল দিশ এটা দেখুৱাই থাকে একাংশই অৱশ্যে আন একাংশই কিন্তু ভাৰতৰ বিৰুদ্ধাচৰণ কৰি থাকে এই একাংশৰ ভিতৰতে হয়তো এগৰাকী যুৱতী ঊনৈছ বছৰীয়া যুৱতী তেওঁ পৰিব সেই ঊনৈছ বছৰীয়া যুৱতীগৰাকীৰ সপোন ফেশ্বন ডিজাইনিং কৰাৰ তেওঁৰ সপোন আছিল কিবা এটা নতুন কৰাৰ তেওঁৰ সপোন সমাজখনক অন্য বাটেৰে লৈ চোৱাৰ তেওঁ হয়তো ভাবিছিল যে যি পাকিস্তান দুৰ্ভিক্ষৰ সৈতে যুঁজি থাকিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে যি পাকিস্তানত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈ আছে সেই পাকিস্তানক ভাল কৰিম যি পাকিস্তানৰ বিৰুদ্ধে এটা বেয়া নাম বা দুৰ্নাম আছে যে পাকিস্তানে কেৱল সন্তাসবাদীকহে প্ৰশ্ৰয় দিয়ে সেই প্ৰথা বা সেই বেয়া নামৰ ছবিখন ভাল কৰিবলৈ চেষ্টা কৰিম এনে এটা ভাল ভাৱ বুকুত লৈয়ে তেওঁ আগবাঢ়িছিল কিন্তু দুৰ্ভাগ্যজনকভাৱে তেওঁৰ সেই বুকুতেই বেমাৰ ওলাই গ'ল মানে তেওঁৰ হৃদয়ত বেমাৰ ওলাই গ'ল হৃদযন্ত্ৰৰ ক্ৰিয়া তেওঁৰ বন্ধ হৈ গ'ল আৰু হঠাৎ হৈ যোৱা এই কাৰ্যটোৰ বাবে তেওঁৰ পৰিয়ালে ওৱাদেই নোপোৱা হ'ল আৰু ভাৰতলৈ ঢুকুৱাই আহিবলগীয়া হ'ল গোটেইখিনি ক'ম আপোনালোকক ভাৰতলৈ ধুপুৰী আহি কি কি পালে হৃদযন্ত্ৰ ভাৰতৰ পৰাই পালে এতিয়া আকৌ পাকিস্তানলৈ তেওঁ উভতি যাব ওলাইছে তেওঁ আচলতে উশাহ লওঁতে ভালভৰ এটা এটা ভালভত তেওঁৰ অলপ ক'ৰবাত কিবা বিসংগতি ধৰা পৰিল মানে লিক ধৰা পৰা বুলি চিকিৎসা বিজ্ঞানৰ ভাষাত ক'ব পাৰি অৱশ্যে চিকিৎসা বিজ্ঞানীসকলে বা আমাৰ চিকিৎসকসকলে সেইটো ভালদৰে বুজাব পাৰিব কিন্তু আমি যিখিনি তথ্য পাইছোঁ তাৰ অৰ্থাৎ ক'ব পাৰোঁ এটা ভালভত লিক ওলাল উশাহ ল'লেই মানে হাৰ্টটো যেতিয়া পাম্প হয় সেই হাৰ্টটো পাম্প হ'লে তাত সেই লিকটোৰ বাবেই বহুখিনি অসুবিধা হয় আৰু সেই কথাটো ধৰা পৰাৰ পাছত তেওঁক ই চি এম অ' নামৰ এটা অত্যাধুনিক প্ৰযুক্তিৰ জৰিয়তে ৰখা হৈছিল কিন্তু ই চি এম অ'ৰ এই অত্যাধুনিক প্ৰযুক্তিৰ জৰিয়তে বহুত দিনো ৰাখিব নোৱাৰি ই চি এম অ' এই ব্যৱস্থাটো তেওঁৰ ক্ষেত্ৰত কৰা হ'ল তাৰপাছত এটা ট্ৰাষ্টৰ ওচৰত তেওঁলোক গৈছিল আৰু সেই ট্ৰাষ্টটোৰ জৰিয়তেই তেওঁলোকে ভাৰতৰ চিকিৎসকৰ সৈতে যোগাযোগ স্থাপন কৰিলে মই ইতিমধ্যে কৈছোঁ যে পাকিস্তানত চিকিৎসক নাই তেনেধৰণে বা চিকিৎসালয় ভাৰতৰ দৰে চিকিৎসালয় পাকিস্তানত নাই আৰু সেয়েহে তেওঁলোকে ভাৰতৰ চেন্নাইৰ এন জি এম চিকিৎসালয়ৰ সৈতে যোগাযোগ স্থাপন কৰিলে এটা ট্ৰাষ্টৰ সহায় ল'লে আৰু লগতে এন জি এম চিকিৎসালয় কৰ্তৃপক্ষৰো সহায় তেওঁলোকে পালে পঁয়ত্ৰিছ লাখ টকা লগা হ'ল এই হৃদযন্ত্ৰৰ যিটো অস্ত্ৰোপচাৰ আছে অথবা হৃদযন্ত্ৰ এতিয়া অস্ত্ৰোপচাৰ গোটেইখিনি শেষ নহ'ব কাৰণ কেৱল অস্ত্ৰোপচাৰ কৰিয়েই হৃদযন্ত্ৰটো তেওঁৰ ক্ষেত্ৰত ভাল কৰিব পৰা নাযাব তেওঁৰ হৃদযন্ত্ৰটো সম্পূৰ্ণৰূপে সলাব লাগিব মানে ট্ৰাঞ্চপ্লান কৰিব লাগিব ইংৰাজীত যাক কোৱা হয় যেনেধৰণে আমি কিডনী ট্ৰাঞ্চপ্লান্তৰ কথা শুনো তেনেধৰণে হৃদযন্ত্ৰৰো ট্ৰাঞ্চপ্লান থাকে অৱশ্যে গোটেই হৃদযন্ত্ৰটো অন্য এজন ব্যক্তিৰ পৰা ল'ব লাগে কিন্তু সেই ব্যক্তিজন হয়তো মৃত্যুৰ লগে লগে সেই হৃদযন্ত্ৰটো ল'ব লাগিব যদি তেওঁ ড'নেট কৰি যায় বা তেওঁৰ যদি পৰিয়ালৰ সহমত থাকে তেতিয়াহে ল'ব পাৰে আৰু সাধাৰণতে স্বাভাৱিকতে কোনো জীৱিত মানুহৰ পৰা হৃদযন্ত্ৰ ল'ব নোৱাৰিব কাৰণ জীৱিত মানুহজনেই যি নাথাকিব যদি যদি হৃদযন্ত্ৰ উলিয়াই অনা হয় সাধাৰণতে লিভাৰ ট্ৰাঞ্চপ্লান্তত আমি জানো জীৱিত মানুহেই লিভাৰ ট্ৰাঞ্চপ্লান্ত কৰে লিভাৰ ড'নেট কৰে কিডনী ট্ৰাঞ্চপ্লান্ততো মানুহে কিডনী ড'নেট কৰিব পাৰে কাৰণ এটা কিডনী দিই মানুহে চলি থাকিব পাৰে কিন্তু হৃদযন্ত্ৰ এটাই সেইটো যদি নোহোৱা হৈ যায় মানুহজন চলিব নোৱাৰিব সেই আই এছ আ নামৰ যুৱতীগৰাকীৰ সৈতে সেইটোৱেই হৈছিল আৰু সেই অৱস্থাত তেওঁ ভাৰতৰ বাহিৰে বেলেগ কোনো স্থান দেখা নাছিল কোনে সহায় কৰিব শত্ৰু ৰাষ্ট্ৰই সহায় কৰিব মানে বিপদত শত্ৰু ৰাষ্ট্ৰই তেওঁৰ ত্ৰাণকৰ্তা হ'ব ভাবি চাওক এবাৰ যিখন ৰাষ্ট্ৰই ভাৰতৰ বিৰুদ্ধে কুৎচা ৰচনা কৰি থাকে যিখন ৰাষ্ট্ৰই ভাৰতৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰি থাকে সেইখন ৰাষ্ট্ৰকেই ভাৰতে সহায় কৰিছে ভাৰতৰ চিকিৎসকে সহায় কৰিছে ভাৰতৰ ট্ৰাষ্টে সহায় কৰিছে ইয়াতকৈ আৰু বিৰল উদাহৰণ কি হ'ব পাৰে ভাৰতে আমি শত্ৰু ৰাষ্ট্ৰৰ মাজত মানুহো আহিব অহা যোৱা কৰিব নোৱাৰা এক অৱস্থা দেখ দেখিব পাওঁ উত্তৰ কোৰিয়া আৰু দক্ষিণ কোৰিয়াৰ মাজত উত্তৰ কোৰিয়া আৰু দক্ষিণ কোৰিয়া এই দুখন শত্ৰু ৰাষ্ট্ৰ কিন্তু মানুহ গ'লেই বিশেষকৈ উত্তৰ কোৰিয়াই হাহাকাৰ লগাই দিয়ে উত্তৰ কোৰিয়াই দক্ষিণ কোৰিয়াক দেখিব নোৱাৰে অৱশ্যে দক্ষিণ কোৰিয়াই কোৰিয়া এখন বুলিয়েই দাবী কৰে কোৰিয়া উত্তৰ কোৰিয়া দক্ষিণ কোৰিয়াৰ মাজত পাৰ্থক্য নিবিচাৰে কিন্তু দক্ষিণ কোৰিয়াই উত্তৰ কোৰিয়া মানুহবোৰক আদৰি লয় কিন্তু উত্তৰ কোৰিয়াই আকৌ দক্ষিণ কোৰিয়া মানুহবোৰক শত্ৰুৰ দৃষ্টিৰে চায় আৰু উত্তৰ কোৰিয়াই যদি উত্তৰ কোৰিয়া মানুহ দক্ষিণ কোৰিয়ালৈ যায় সেই মানুহজনকে আকৌ মাৰি পেলাই সেইবোৰ বাৰু আছেই মাত্ৰ শত্ৰু দেশৰ উদাহৰণ এটা দাঙি ধৰিছোঁ মই কিন্তু ভাৰত তাৰ সম্পূৰ্ণ ওলোটা আমি সদায় অতিথিক আপ্যায়ন কৰোঁ অতিথিক শুশ্ৰূষা কৰোঁ অতিথি দেৱ ভৱ বুলি আমি এই ভাৰত ভাৰত ভূমিত কওঁ অতিথিক আমি ভগৱান জ্ঞান কৰোঁ সেয়েহে ডক্টৰেও কৈছে এতিয়া যে জীৱনটো জীৱনেই হয় মানৱ জীৱন যৰেই নহওক তেওঁ কোনোবা শত্ৰু ৰাষ্ট্ৰতেই নাথাকক কিয় অথবা অন্য ৰাষ্ট্ৰতেই নাথাকক কিয় মানুহ জীৱন বচাব পৰাটোহে ডাক্তৰৰ বাবে ডাঙৰ কৃতিত্ব সেয়েহে ডাক্তৰে মানুহৰ জীৱন বচাবই তেওঁ ক'ৰ পৰা আহিছে সেইটো গণ্য নকৰে কিন্তু প্ৰতিবন্ধকতা বহুত আছিল এখন বিদেশী ৰাষ্ট্ৰৰ এগৰাকী নাগৰিকক হাৰ্ট এটা ড'নেট কৰাটো বহুতখিনি প্ৰতিবন্ধকতা আছিল তাৰ বাবে কাগজৰ মেৰপেছো অলপ আছিল সেইখিনি বাৰু তেওঁলোকে পাৰ কৰিলে কিন্তু কাগজৰ মেৰপেজখিনি পাৰ কৰাৰ পাছত বহুখিনি জটিলতা আহিল কাৰণ হৃদযন্ত্ৰ লগে লগে আনিব লাগিব আৰু সেই সময়ত যদি অন্য কোনো লোক থাকে বিশেষকৈ ভাৰতীয় লোক থাকে ভাৰতীয় লোকসকলক অধিক প্ৰাধান্য দিয়া হ'ব কাৰণ হৃদযন্ত্ৰৰ যদি বহুতে একেলগে বিচাৰে মানে কম্পিটিশ্যন যদি থাকে যে এনেধৰণৰ বহুত পেচেণ্ট আছে সকলোকে হৃদযন্ত্ৰ লাগিব কিন্তু আই এছ আৰ ক্ষেত্ৰত তেওঁ ভাগ্যৱান যে তেনেধৰণৰ কোনো বিশেষ অৱস্থাৰ সৃষ্টি হোৱা নাছিল মানে কোনো লোকৰ সেই সময়ত আই এছ আৰতিয়া লগা হৈছিল অন্য লোকক হৃদযন্ত্ৰ লগা হোৱা নাছিল আৰু দিল্লীৰ পৰা দিল্লীৰ পৰা এটা তেওঁলোকে হৃদযন্ত্ৰ পালে অৰ্থাৎ দিল্লীৰ এজন মানুহৰ মৃত্যু হৈ গ'ল আৰু মৃত্যুৰ লগে লগেই তেওঁ হৃদযন্ত্ৰটো পাই গ'ল তেওঁ অৱশ্যে ড'নেট কৰি গৈছিল বা তেওঁ পৰিয়ালৰ লোকে সহমত পোষণ কৰিলে আৰু সেয়েহে হৃদযন্ত্ৰটো আই এছ আই লগে লগে পাই গ'ল আৰু লগে লগেই তেওঁৰ শৰীৰত সংস্থাপিত কৰা হ'ল তাকো সফলভাৱে সংস্থাপিত কৰা হ'ল আৰু এই সফলভাৱে সংস্থাপিত হোৱাৰ পাছত হৃদযন্ত্ৰটো এতিয়া আই এছ আই সম্পূৰ্ণৰূপে সুস্থ চিকিৎসকেও সুদৰি কৰিছে যে সম্পূৰ্ণৰূপে তেওঁ সুস্থ হৈ আছে তেওঁৰ কোনো অসুবিধা হোৱা নাই তেওঁ এতিয়া পাকিস্তানলৈ ঘূৰি যাব ওলাইছে আৰু তাতোকৈ ডাঙৰ কথা ভাৰতৰ চিকিৎসকৰ মহানুভৱতা চাওক ভাৰতৰ একাংশ এনে চিকিৎসকো আছে যিসকলে মানৱতাক জীয়াই ৰাখিছে তেওঁলোকে পঁয়ত্ৰিছ লাখ টকা বিল হৈছিল এক টকাও নল'লে পঁয়ত্ৰিছ লাখ টকাৰ বিল শত্ৰু ৰাষ্ট্ৰৰ এগৰাকী যুৱতীক বিনামূলীয়াকৈ চিকিৎসা কৰি দিলে ট্ৰাষ্টৰ এটা ট্ৰাষ্টটো আছিল ইয়াত আৰু চিকিৎসকসকলো আছিল ট্ৰাষ্ট আৰু চিকিৎসকে মিলি কৰিলে কামটো কিন্তু পঁয়ত্ৰিছ লাখ টকাৰ বিল এক টকাও পৰিশোধ নকৰাকৈ আই এছ আ এতিয়া পুনৰ পাকিস্তানলৈ উভতি যাব আৰু সুন্দৰ জীৱন তেওঁ কটাব আৰু ভাৰতৰ ওচৰত স্বাভাৱিকতে ভাৰতে ইমানখিনি সহায় কৰিছে হয়তো আমি ভাবোঁ ভাৰতৰ ওচৰত চিৰকৃতজ্ঞ হৈ থাকিব আই এছা সেইটো আমাৰ মনোভাৱ বাকী আই এছ আৰ মনোভাৱো সেইটোৱেই আই এচায়ো কৈছে মই সদায় চিৰকৃতজ্ঞ হৈ থাকিম ভাৰতৰ দৰে এখন ৰাষ্ট্ৰৰ ওপৰত যিখন দেশত চিকিৎসাৰ নামত বেপাৰ চলে বাণিজ্য চলে চিকিৎসাৰ নামত বহুতেই চিকিৎসাকেই ব্যৱসায় হিচাপে গণ্য কৰি লৈছে সেই সময়ত কিন্তু এনে একাংশ মানুহো আছে এই চিকিৎসকসকলৰ চিকিৎসকৰ দলটো চেন্নাই এম জি এম হস্পিটেলৰ যি চিকিৎসকৰ দলটো তেওঁলোকে যে আইচাকেই সহায় কৰিছে তেনে নহয় ইয়াৰ পূৰ্বেও অন্য লোককো ভাৰতীয় লোককো সহায় কৰাৰ উদাহৰণ আছে মানে তেওঁলোকে শত্ৰু ৰাষ্ট্ৰৰ এগৰাকী যুৱতীক সহায় কৰি শিৰোনোনাম দখল কৰিব বিচৰা নাই তেওঁলোকে ভাৰতৰো বহু মানুহক সময়ে সময়ে সহায় কৰি আছে অৱশ্যে সকলো সময়তে সহায় কৰিব নোৱাৰে কিছুমান ৰেয়াৰ কেছত তেওঁলোকে সহায় কৰে যিবোৰ কেছত অৰ্থৰ যোগান এটা খুব হয়তো সম্ভৱ তেওঁলোকৰ পৰিয়ালে দিব নোৱাৰে আই এছ আৰ ক্ষেত্ৰতো হৈছিল আই এছ আৰ পৰিয়ালেও সিমান খৰচ কৰিব পৰা অৱস্থাত নাছিল পঁয়ত্ৰিছ লাখ টকা তেওঁলোকৰ পকেটৰ পৰা দিয়াটো তেওঁলোকৰ বাবে সম্ভৱ নাছিল আৰু তেনে প্ৰয়োজনীয় যাক যাক দৰকাৰ আছে তেনে মানুহৰ সময়ে সময়ে ভাৰতৰ এনে বহু ভাল চিকিৎসক আছে যিসকলে সহায় কৰি থাকে আৰু এইটো আমাৰ চিকিৎসকসকলৰ বাবে বৰ ডাঙৰ খবৰ আমাৰ আমি সেইসকল চিকিৎসকক ধন্যবাদ দিছোঁ যিসকলে চিকিৎসকে মানৱতাক জীয়াই ৰাখিছে যিসকল চিকিৎসকে টকাতকৈ মানুহৰ জীৱনটোক অধিক গুৰুত্ব দিছে চিকিৎসকে পোনপটীয়াভাৱে কৈ দিছে যে আমি জীৱনটোক গুৰুত্ব দিছোঁ আৰু জীৱনটোক গুৰুত্ব দিয়াটো বৰ ডাঙৰ কথা আৰু চিকিৎসকতে তেনেকুৱা হ'ব লাগে লাগিব তেওঁলোককো টকা লাগিব কিন্তু তেওঁলোকে টকাৰ পিছত কেৱল দৌৰি থাকিলেই নহ'ব তেওঁলোকৰ হাতত যিহেতু সেইখিনি বিদ্যা আছে সেইখিনি বিদ্যা কেতিয়াবা মানৱ সেৱাটো মানে মানৱ সেৱাটো তেওঁলোকে সেইখিনি বিদ্যাক ব্যৱহাৰ কৰাটো দৰকাৰ বুলি আমি ভাবোঁ চিকিৎসকসকলৰ নাম আছে যিসকল চিকিৎসকে চিকিৎসা কৰিছিল মই দুই দুই এজনৰ নাম কৈ দিছোঁ এটা বৃহৎ টিম বাৰু ডক্টৰ কে আৰ বালাকৃষ্ণন তেওঁ সঞ্চালক হয় ইনষ্টিটিউট অফ হাৰ্ট এণ্ড লাং ট্ৰাঞ্চপ্লাণ্টৰ লগতে ডক্টৰ সুৰেশ ৰাও কো ডাইৰেক্টৰ ইনষ্টিটিউট অফ হাৰ্ট এণ্ড লাং ট্ৰাঞ্চপ্লাণ্টৰ তেওঁলোক এই ক্ষেত্ৰত বিশেষভাৱে আছে আৰু বহুকেইজন আছে আৰু আন আন লোকেও কৈছে যে প্ৰতিটো জীৱনেই মূল্যৱান মানে এটা জীৱনেই নহয় প্ৰতিটো জীৱনেই মূল্যৱান এইটো বৰ ডাঙৰ বাণী চিকিৎসকসকলৰ যে প্ৰতিটো জীৱনেই তেওঁ লাগিলে মই ইতিমধ্যে কৈছোঁ কোনোবা শত্ৰু ৰাষ্ট্ৰৰেই হওক বা মৃত্য ৰাষ্ট্ৰৰেই হওক অথবা কোনোবা দৰিদ্ৰ মানুহৰেই হওক অথবা ধনী মানুহৰেই হওক প্ৰতিটো জীৱনেই কিন্তু মূল্যৱান আৰু এটা জীৱন বচাব পৰাটো চিকিৎসকৰ বাবে বহুত ডাঙৰ খবৰ বা প্ৰতিজন মানুহৰ বাবে ডাঙৰ ডাঙৰ এটা তেওঁলোকৰ নিজৰ ছেটিছফেকশ্যনৰ বাবে বা সামাজিকভাৱে কাম কৰাৰ ক্ষেত্ৰতেই হওক বা আন আন ক্ষেত্ৰতে হওক এটা জীৱন বচাব পৰাটোৱেই সবাতোকৈ ডাঙৰ কথা আৰু সেই কামটো এইসকল চিকিৎসকে কৰি দিছে আৰু আই এছ আ নামৰ এইগৰাকী যুৱতী ঊনৈছ বছৰ বয়স ফেশ্বন ডিজাইনিঙৰ কোৰ্চ কৰিম বুলি তেওঁ সপোন লৈছিল আৰু নতুন নতুন কিবা কিবি কৰাৰ তেওঁৰ সপোন আছিল বহুত আশা আছিল তেওঁৰ এটা ভাল মন শুদ্ধ মন তেওঁৰ আছে সেইটো আমি গম পাইছোঁ তেওঁৰ ভাষ্যটো গম পাইছোঁ এটা পৰিষ্কাৰ মন তেওঁৰ আছে কিন্তু সি পৰিষ্কাৰ মন্ত্ৰৰে আগবাঢ়িব যোৱাৰ সময়তে তেওঁৰ প্ৰতিবন্ধকতা আহিলে আৰু সেই প্ৰতিবন্ধকতা এতিয়া দূৰ হৈছে সেইটো বৰ ভাল কথা ফেশ্বন ডিজাইনিঙৰ যি কোৰ্চ কৰিম বুলি ভাবিছিলে এতিয়া তেওঁ সেই কোৰ্চটোও কৰিব পাৰিব আৰু আন আন ক্ষেত্ৰতো তেওঁ আগবাঢ়ি যাব পাৰিব আৰু এখন সুন্দৰ পাকিস্তান কৰাৰ ক্ষেত্ৰত তেওঁ যাতে উদ্যোগ গ্ৰহণ কৰে বা তেওঁৰ দৰে যিসকল ব্যক্তি আছে সুন্দৰ মনৰ ব্যক্তি তেওঁলোকেও যাতে উদ্যোগ গ্ৰহণ কৰে সেইটোৱে আমি প্ৰাৰ্থনা কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে এই ক্ষেত্ৰত কি কয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু আপোনালোকৰ মতামতবোৰ যথেষ্ট গুৰুত্বপূৰ্ণ এই সামগ্ৰিক খবৰটো আপোনালোকে কেনেধৰণে গ্ৰহণ কৰে কি ক'ব বিচাৰে গোটেইখিনি কথা আমাৰ কমেণ্ট বক্সত জনাব পাৰিব আকৌ আহিম লাইভত চাই থাকক নিউজ এইটিন অসম নৰ্থ ইষ্ট